হয় বান আঁতৰিল কিন্তু বানৰ যি বিভীষিকা সেই আঁতৰা নাই। মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ গুৱাহাটীৰ এটা মথাউৰিত আৰু মথাউৰিত আচলতে অতি কষ্টকৰ জীৱন কটাবলগীয়া হৈছে উত্তৰ গুৱাহাটীৰ কেইবাটাও পৰিয়ালে। এইসমূহ হ'ল শ্ৰমিক কৃষিজীৱী পৰিয়াল আৰু এই পৰিয়ালসমূহ আজি প্ৰায় এপষেক জুৰি এনেদৰে মথাউৰিত আশ্ৰয় লৈ আছে। অলপতে কামৰূপ প্ৰশাসনৰ ফালৰ পৰা কিছু ৰিলিফ এদিনৰ বাবে ৰিলিফ দিয়া হৈছিল আৰু তাৰপিছত খবৰ নল'লে, য'ত তেওঁলোকে বিশুদ্ধ খোৱাপানী টুপিৰ অভাৱ অনুভৱ কৰিছে, খাদ্য সামগ্ৰীৰ অনুভৱ কৰিছে আৰু লগতে পশু খাদ্যৰো অভাৱ অনুভৱ কৰিছে। আৰু তেওঁলোকে যিহেতু পানী ইতিমধ্যে আঁতৰিল যদিও তেওঁলোকৰ শস্য যি আছিল সেই গোটেইবোৰ নষ্ট হৈ গ'ল, যাৰ বাবে তেওঁলোকে এতিয়া কি খাব কি ল'ব ইয়াক লৈ বিৰাট বৃহৎ চিন্তাত পৰিছে। আৰু এই মুহূৰ্তত স্থানীয় লোক আছে, আমি কথা পাতিম। কি ক'ব, এই পৰিয়ালকেইটা বৰ দুখত আছে জীয়াই। হয়, মই ইতিমধ্যে দেখিলোঁ মানুহখিনিক ইয়াতে মানে কি পশু পক্ষীবিলাকো তেওঁলোকে এনেকৈ বান্ধি থৈ দিছে আৰু তেওঁলোকে কোৱা মতে এদিনেই পাইছিলে তেওঁলোকে খাদ্যবোৰ। আৰু স্থানীয় ৰাইজো আহিছে, ওলাই দুই চাৰিজন আহি তেওঁলোকক খোৱা বস্তু বিস্কুট এনেকৈ কিবা কিবি পানী চানি যোগান ধৰিছে, কিন্তু চৰকাৰৰ ফালৰ পৰা এতিয়াও কোনো তেনেকুৱা মানুহ অহা নাই বুলি তেওঁলোকেও কৈছে। আৰু আমি আপোনালোকৰ এই চেনেলৰ যোগেৰে ক'ব বিচাৰোঁ চৰকাৰখনৰ বিষয়া বহিয়ালৈ, তেওঁলোকো এবাৰ আহক, আহি এই মানুহখিনিক অলপ মানে সকাহ দিয়ক। ধন্যবাদ। আৰু ইয়াত প্ৰায় 16টাতকৈ অধিক পৰিয়াল আছে আৰু এই পৰিয়ালসমূহ ইয়াৰ আগৰ প্ৰতিবেদনত আমি দেখাইছিলোঁ তেওঁলোকে খুব কষ্টৰে থাকিবলগীয়া হৈছে, যিহেতু মাজৰাতিত হঠাৎ বান আহি তেওঁলোকৰ সৰ্বস্ব উটুৱাই নিছে। আৰু এওঁলোক হ'ল কৃষিজীৱী পৰিয়াল, এওঁলোকে এনেদৰে খেতি বাতি কৰি জীয়াই থাকে কিন্তু তেওঁলোকৰ খেতিৰ ফচল সম্পূৰ্ণৰূপে নষ্ট কৰি পেলায়, তেওঁলোকৰ সম্পত্তি নষ্ট হয় আৰু তেওঁলোকে কেৱল জীৱটো বচাই ইয়াত আশ্ৰয় লৈ আছে। কিন্তু কামৰূপ জিলা প্ৰশাসনৰ ফালৰ পৰা এদিনৰ বাবে খবৰ লৈছিল বুলি জানিব পৰা গৈছে আৰু তেওঁলোকক কিছু খাদ্য দিছিল, কিন্তু এতিয়া তেওঁলোকৰ মাজত খাদ্যৰ অভাৱ হৈছে, খোৱা পানীৰ অভাৱ হৈছে। কি ক'ব, খাদ্য কি আৰু, এদিনে খাদ্য দিছে চৰকাৰৰ পৰা, তাৰপিছতে আৰু খবৰলৈ ল'ব কাৰণে অহা নাই। এতিয়া এই মানুহবিলাক খাব কি, খেতি বাৰী নাই, পানী পানী শুকালে কি হ'ব, পাঁচটি চাচলি এখন খোজা খুদি মানুহবিলাক কিবা কানি কৰি চলি আছে, চলি ফুৰিবিলাক খাব নাপোৱা গ'লে কান্দি থাকে, ৰাতি দিনতে এনে ফুৰ্তি থাকে, ৰাতি হ'লেতো কান্দি থাকে চলিবিলাক। খবৰ খাবলৈ খাদ্য নাই, কি ক'ব? নমস্কাৰ, আমি ক'ব বিচাৰিছোঁ কি, একদিন আমাৰ সহ্য দিছিলে গভৰ্ণমেণ্টে, কিন্তু এনেকুৱা কথা এতিয়া যদি আমি ঘৰত বাস লওঁ, একদম এনেকুৱা গোন্ধ ওলাইছে, মানে বেমাৰ হ'লে চলি পলি ঠাণ্ডা থাকিলে বেমাৰ হ'ব, তাৰপিছত আৰু আমি কি ক'ম, এতিয়া যাওঁ যাওঁ কৰি আছে, আকৌ পানী বাঢ়িছে, এতিয়া ডুব গ'লেতো আৰু হাহাকাৰ লাগিব, গৰু ছাগলী এনেকুৱা আমিতো কিবা কৰি থাকি আছোঁ, কিন্তু গৰু ছাগলী যিমান আমাৰ প্ৰায় হেৰি 35 মান গৰু আছিল, একো পোৱা নাই। আমি তিৰপালৰ কথা কৈছিলোঁ, তেওঁ গাঁওবুঢ়া আমাৰ লেঙা গাঁওবুঢ়া যেতিয়া সহ্য দিছিল তেতিয়া আমি কৈছিলোঁ কি, আমাৰ নহ'লে তিৰপাল সলতা দিয়ক, তাৰপিছত গৰু ছাগলী বহুত হাহাকাৰ। পানী ক'ৰ পৰা এতিয়া খায়? পানী সেই নদী পানী আৰু খাই আছোঁ, কিন্তু উপায় নাই, এতিয়া চৰ্দি কাহ চবৰে হৈছে, কিন্তু আমাৰ উপায় নাই আৰু। কথা যে এয়া হৈছে উত্তৰ গুৱাহাটী, বিশেষকৈ জালুকবাৰী সমষ্টি আৰু এইসকল কৃষিজীৱী পৰিয়ালৰ এতিয়া দুখ ওলাই বাচিয়ে নধৰা হৈছে, কিয়নো বান এৰিলে যদিও এওঁলোকৰ দুখ এৰা দিয়া নাই, কিয়নো তেওঁলোকে এতিয়া মথাউৰিত কেৱল প্ৰাণটো বচাই ইয়াত আছে, কিন্তু তেওঁলোকে এতিয়া পশুধনৰ তেওঁলোকে বচাব পৰা নাই, তেওঁলোকৰ পশুধনৰ খাদ্যৰ অভাৱ, মানুহৰ খাদ্যৰ অভাৱ, শিশু খাদ্যৰ অভাৱ, চিকিৎসাৰ অভাৱ, এনেদৰে এশ এবৰি সমস্যা তেওঁলোকৰ মাজত আৰু সঁচাকৈয়ে দুখৰ খবৰ। কেনেকৈ আছে বাৰু আপোনালোকে এতিয়া? হয়, ক'ব গ'লে এক প্ৰকাৰৰ বহুত দুখতে আছোঁ আমি, তাৰমানে ধৰক যেতিয়া পানী বানপানী হৈ গৈছে তেতিয়া মথাউৰিত আহিছিলোঁ, হয়তো প্ৰশাসনৰ ফালৰ পৰা একদিন কিবা আমাক সহায় কৰিছে, এই সেইমতে সহায় কৰিছে আৰু আৰু ইয়াৰ পাছত আৰু নাই। গৰু বা ছাগলীৰ আমাৰ বিৰাট হাহাকাৰ হৈ গৈছে, মানুহ থকা হাহাকাৰ হৈ গৈছে, তাৰে বাবে ধৰক আপোনালোকৰ হেৰি দি মানে যাতে আমাৰ অলপ এইখিনি সুবিধা হয় যাতে। ধন্যবাদ। আৰু মই পোনে পোনে এবাৰ মোৰ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাম, তেওঁলোকে কেনেধৰণৰ পানী খাই আছে এবাৰ মোৰ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাম। সঁচাকৈয়ে আপুনি ভাবি আচৰিত হ'ব যে এনেধৰণৰ নদীৰ খোলা পানী খাই আছে এই মুহূৰ্তত তেওঁলোকে, কাৰণ প্ৰশাসনক বা সংশ্লিষ্ট সংস্থাসমূহক অনুৰোধ জনাইছিল যেন কেৱল খোৱা পানীখিনি হ'লেও দিয়ক বা পশু খাদ্যখিনি হ'লেও দিয়ক, কিন্তু সেয়া যোগান নধৰিলে, কিন্তু তাৰ বাবে এতিয়া এনেধৰণৰ লেতেৰা পানী তেওঁলোকে
নদীর পানি পোনে পোনে নদীর পানি আনি খাবলগিয়া হয়েছে। আর বিশেষ শিশুসলক বড় দুঃখ লগা একটা পরিবেশ, শিশুসলের এটা পর্যাপ্ত পুষ্টিকর খাদ্যর অভাব তেওঁলোকৰ, আর খাদ্যর অভাবত এটা এনেদরে পুষ্টিহীনতা ভুগিছে। আর তৎসত্ত্বেও কিন্তু সরকার প্রশাসনে এই মুহূর্ত কোনো গুরুত্ব দিয়া নাই, আর মনের দুঃখ মনতে লই এনেদরে মথাউরিত কেবল প্রাণটা বসায় আছে। আর এই মুহূর্ত মই উত্তর গুয়াহী রংমহল মথাউরীর সংশ্লিষ্ট বিভাগ সমূহ অনুরোধ জানাইছো, মানবীয়তার দৃষ্টিকোণের ফলের হলেও এই দুখিয়া শ্রমজীবী পরিয়ালকেটার একটা খবর লয়, কিছু সাহায্য প্রদান করে।